চাৰালি নামৰ মানুহজনক মানে বেয়াকৈ মাৰিছে, তেওঁ নগৰবৰা হস্পিটেলত লৈ যায়। কোনে মাৰিলে? মাৰিলে এই ৰাজাক আলী মিজানুৰ ৰহমান, নুৰ আলম আৰু ৰাজাকৰ আৰু দুটা ভাই আছে আব্বাছ আৰু আটোৱাৰ, এইকেইটাৰ নাম মই শুনা হস্পিটেললৈ মই আহিলোঁ তেওঁলোকৰ পিছে পিছে। অহাৰ পিছত মই চালোঁ মেডিকেলত, কিন্তু ডক্টৰে মৃত্যু বুলি ঘোষণা কৰিলে। মৃত্যু হোৱা ব্যক্তিজনৰ নাম কি? মৃত্যু হোৱা ব্যক্তিজনৰ নাম এনে চেৰালি বুলি মাতে, কিন্তু এনে অৰিজিনেল নাম হ'ল চিৰাজুল খক। কিন্তু মই জনামতে তেওঁলোকৰ মাজত আজি প্ৰায় 7-8 বছৰ ধৰি মানে মাটিৰ হিমালয় কাজিয়া।